সেউজ যাত্ৰাৰ এগৰাকী সংগীৰ অনুৰোধ মৰ্মে মই বেগনিয়াৰ বিষয়ে যিখিনি জানো সেই যতনখিনিৰ বিষয়ে এটা ভিডিঅ' প্ৰস্তুত কৰি আনিছোঁ। আশা কৰোঁ আপোনালোকে ভাল পাব আৰু যিসকলে প্ৰথমবাৰৰ কাৰণে মোৰ ভিডিঅ' চাইছে আৰু যিসকলে ভিডিঅ'সমূহ চাই আছে কিন্তু ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'বচোন। আপোনালোকৰ এটা ছাবস্ক্ৰাইবে মোক কিমান বেছি উৎসাহিত কৰে নতুন এটা ভিডিঅ' প্ৰস্তুত কৰিবলৈ মই আপোনালোকক বুজাব নোৱাৰিম। সেয়েহে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব। বিগনিয়াৰ সকলো প্ৰজাতিয়ে খুব বেছি কোমল থাকে। বৰ্তমানলৈকে মোৰ দেন 2000 ডিফাৰেণ্ট প্লাণ্ট স্পিচিছ পোৱা গৈছে বিগনিয়াৰ। তাৰ ভিতৰত ৰেক্স বেগনিয়া, ৱেক্স বেগনিয়া, কেন বেগনিয়া এইসমূহ প্ৰজাতিয়ে অতি জনপ্ৰিয়। মোৰ সংগ্ৰহত এইখিনি যে আছে এইখিনি হৈছে কেন বেগনিয়া। মই ৰেক্স বেগনিয়া নাই ৰখা কিয়নো অসমৰ জলবায়ুত কেৱল অসমৰ জলবায়ু বুলি ক'লেও ভুল হ'ব, মানে গৰম যিসমূহ ঠাই থাকে সেই ঠাইসমূহত বিশেষকৈ জুলাই আগষ্ট মাহত যিটো গৰম সেই গৰমটোত ৰেক্স বেগনিয়া ছাৰ্ভাইভ কৰাটো অকণমান কঠিন হৈ পৰে, সেইকাৰণে মই সংগ্ৰহ নাই কৰা। আৰু কেন বেগনিয়াসমূহো যদি আমি উচিত প্ৰতিপালন আৰু যত্ন লওঁ তেতিয়াহ'লে বাৰিষা খৰালি দুয়োটা সময়তে বাগিচাখন শুৱনি কৰি থকাৰ লগতে গছজোপাও ধুনীয়াকৈ বাঢ়ি থাকে। বিগনিয়াসমূহ আমি কেনেকুৱা ঠাইত ৰাখিব লাগে? বিগনিয়াসমূহক আচলতে একদম উজ্জ্বল পোহৰ পৰা এটুকুৰা ঠাইত যদি ৰখা হয়, এতিয়া বিশেষকৈ এতিয়া এই ঠাণ্ডাৰ দিনত শীতৰ সময়ছোৱাত ৰাতিপুৱাৰ যিটো কোমল ৰ'দ ওলায় সেই ৰ'দটো যদি 2 ঘণ্টাৰ কাৰণেও দিয়া হয় তেতিয়াহ'লে বিগনিয়াৰ কাৰণে সেয়া খুব ভাল। যদি ৰাতিপুৱাৰ ৰ'দটো নপৰে তেতিয়াহ'লে কোনো কথা নাই, উজ্জ্বল পোহৰত ৰাখিলেও হ'ব, কিন্তু দিনৰ যিটো চোকা ৰ'দ সেই চোকা ৰ'দত বিগনিয়াৰ যিকোনো প্ৰজাতিকে ৰাখিব নালাগে। বিগনিয়াৰ এই মোৰ সংগ্ৰহত থকা এই প্ৰজাতিটো যে এইটো আমাৰ এওঁ মোক জংঘলৰ পৰা উঘালি আনি দিছিলে আৰু ময়ো ধুনীয়াকৈ ৰুই কৰি সেমেকা ঠাই এটাত থৈ দিছিলোঁ আৰু ইমান ধুনীয়াকৈ বাঢ়ি গ'ল। এতিয়া দেখিবলৈ কিমান ধুনীয়া লাগিছে গছজোপা চাওকচোন, আৰু লগতে এইজোপাও দেখিবলৈ বিৰাট ধুনীয়া। আমি যেতিয়া বিগনিয়াৰ কাৰণে মাটি প্ৰস্তুত কৰিম তেতিয়া আমি তাত কি দিম? তেতিয়া আমি তাত দিব লাগিব কোকোপিট, পাৰ্লাইট যদি আপোনাৰ নাই তেতিয়াহ'লেও কোনো কথা নাই, বালি অকণমান দিব পাৰে, মাটি অকণমান দিব পাৰে, ধানৰ ভুচি দিব পাৰে। এনেকুৱা এটা খুব পাতল মিশ্ৰণ প্ৰস্তুত কৰি বিগনিয়াৰ প্ৰজাতিসমূহ আমি ৰুব লাগে। সেমেকা মাটিটো খুব ভাল পায়, কিন্তু তাৰ অৰ্থ এইটো নহয় যে ড্ৰেইন নোহোৱা মাটি ভাল পায়, ড্ৰেইন হ'বই লাগিব। বিগনিয়াৰ প্ৰজাতিসমূহক পানী দিওঁতেও আমি সাৱধান হ'ব লাগিব। এতিয়া এই গছজোপা মোৰ ভাগৰ এই গছজোপাত এতিয়া পানী দিয়াৰ সময় হৈ গৈছে, একেবাৰে শুকাই আছে। গতিকে এনেকৈ একেবাৰে শুকাই থকাকৈ সম্পূৰ্ণ শুকাই যোৱাকৈ ৰাখিব নালাগে। মাটিখিনি অকণমান ভিজা কৰি ৰাখিব লাগে। গৰমৰ দিনত কোনো কথা নাই, কিন্তু আমাৰ এতিয়া এই খৰালিৰ যিটো সময় সেই সময়খিনিত আমি পানীৰ ক্ষেত্ৰত বিগনিয়াৰ যিকোনো প্ৰজাতিতে সাৱধান হ'ব লাগে। তেতিয়া প্লাণ্টখিনি বেয়া হোৱাৰ কোনো সুবিধাই নাথাকে। পানী অত্যন্ত বেছি হ'লে গেলি যায়, কিন্তু পানীৰ পৰিমাণটো যেতিয়া কমি যায় তেতিয়া কিন্তু শুকাই যায়। আৰু মাজে সময়ে আমি বিগনিয়াসমূহত এনেকৈ মিষ্টিং কৰি থাকিব পাৰোঁ, মানে পানীৰ স্প্ৰে কৰি থাকিব পাৰোঁ। গৰম দিনৰ কথাটো বেলেগ, কিন্তু ঠাণ্ডাৰ দিনত আমি 10-15 দিনৰ মূৰে মূৰে এনেকৈ পাতবিলাকত যদি স্প্ৰে কৰি থাকোঁ তেতিয়াহ'লে বিগনিয়াৰ কাৰণে খুব ভাল। বিগনিয়াৰ মোৰ এই প্ৰজাতিকেইটা মই গোটেইকেইটা কাটিঙৰ পৰা প্ৰস্তুত কৰা। এনেকৈ এই ডালবিলাকৰ এনেকুৱা এটা অংশতে কাটি মই বালিত প্ৰস্তুত কৰোঁ। আচলতে বালি নাইবা কোকোপিটত যদি দি দিওঁ তেতিয়াহ'লে খুব ধুনীয়াকৈ পুলিটো প্ৰস্তুত হৈ যায়। আৰু বিগনিয়া অতি সহজে বুলি মই এইটো কাৰণে কৈছোঁ কাৰণ মই কৰি পাইছোঁ, পাতৰ পৰা প্ৰস্তুত কৰিব পাৰি। এখিলা পাতৰ পৰা খুব ধুনীয়া পুলি এটা পাব পাৰি। একেবাৰে এনেকুৱা কোমল পাত ল'ব নালাগে, অলপ এনেধৰণৰ মেচিয়ৰ যিটো পাত থাকে, অকণমান মানে পুৰণি পাত থাকে, সেই পাতটোক এনেকৈ কাটি ল'ব লাগে, গুৰিটো ঠাৰিডাল অকণমান এনেকৈ ৰাখি কাটি ল'ব লাগে। তাৰ পাছতে পাতটো অলপ সৰুকৈ কাটি পেলাব লাগে। তাৰমানে সম্পূৰ্ণ পাতটো যদি আমি ৰাখি থওঁ তেতিয়াহ'লে সেই গোটেই পাতটোৱে মাটিখিনিৰ পৰা এনাৰ্জিটো লৈ থাকে, শক্তিখিনি লৈ থাকে। তেতিয়া পুলিটো ওলাওঁতে অকণমান সময় লাগে। এনেকৈ আমি সৰুকৈ কাটি ল'ব লাগে। আৰু সৰুকৈ এনেকৈ কাটি লোৱাৰ পাছত আমি বালি নাইবা কোকোপিটত যদি পাতখিলা গুজ মাৰি থওঁ তেতিয়াহ'লে খুব ধুনীয়াকৈ পুলি হৈ যায়। এইকেইটা হৈছে মোৰ পাতৰ পৰা প্ৰস্তুত কৰা, এখিলা পাতৰ পৰাই মই এই পুলিকেইটা প্ৰস্তুত কৰিছোঁ আৰু খুব ধুনীয়াকৈ পুলিকেইটা হৈ গৈছে। আৰু এই দুটা মই এনেকৈ পাত গুজি থৈছোঁ আৰু এনেকৈ পুলি প্ৰস্তুত কৰি মই কাৰোবাক উপহাৰো দিছোঁ। আমাৰ ঘৰলৈ অহা আলহীয়ে যদি বিচাৰে মই ইয়াৰে এটা পুলি দি পঠিয়াওঁ। আৰু এতিয়া মই যিটো পাত কাটি লৈছিলোঁ সেই পাতটো কেনেকৈ আপোনালোকে লগাব মই সেইটো দেখুৱাই দিছোঁ। বালিত
মই বালিত কৰোঁ আপোনালোকে কোকোপিটতো কৰিব পাৰে এনেকৈ অকণমান আঙুলিটোৰে ঠাইকণ দ কৰি লৈ পেলাই তাত পাতটো অকণমান বেকাকৈ সুমুৱাই আপুনি একদম ছাঁ পৰা ঠাই এটুকুৰাত যদি ৰাখি থয় তেতিয়াহ'লে খুব সহজে বিগনিয়াৰ এটা পুলি আপুনি পাব পাৰে গতিকে বিগনিয়াৰ বিষয়ে মই যিখিনি কথা জানো বিগনিয়াৰ পৰিসৰটো বহুত বহল গতিকে ইমান কম সময়ত ক'বলৈ অকণমান অসুবিধা হয় কিন্তু থুলমূল এটা সম্যক আভাস দিবলৈ মই যত্ন কৰিলোঁ মই যিখিনি জানো তাৰ পৰা আশা কৰোঁ আপোনালোক উপকৃত হৈছে আপোনালোকে যদি কাৰোবাৰ ঘৰলৈ ফুৰিবলৈ যাওঁতেও যদি বেগুনীয়া এটা দেখিছে পাত এখিলা বা অকণমান আনি ঘৰতে এটা পুলি সুন্দৰকৈ প্ৰস্তুত কৰি ল'ব পাৰিব মোৰ এই ভিডিঅ'টো চোৱাৰ পাছত মই তাকে বিচাৰিছোঁ আৰু যিসকলে মোৰ ভিডিঅ' নিয়মীয়াকৈ চাই আছে আপোনালোক সকলোকে জনাইছোঁ অশেষ ধন্যবাদ আজিলৈ আহিছোঁ